হেল্ল' এভৰি ওৱান ইউ অল আৰ ৱেলকাম টু বি কে বি আছাম ষ্টুডেণ্টছ টুডে আৱাৰ টপিক ইজ ছেকেণ্ড চেপ্তাৰ অফ ক্লাছ টেন ইংলিছ নেম নেলচন মাণ্ডেলা লং ৱাক টু ফ্ৰীডম হয় দশমমান শ্ৰেণীৰ আমি যি ইংৰাজীত দ্বিতীয় চেপ্টাৰটোৰ বিষয়ে যি আলোচনা কৰিবলৈ গৈ আছোঁ নেলচন মাণ্ডেলা ঠিক আছে লোকে বিফ'ৰ ইউ ৰিড এপাৰথাইড পলিটিকেল ছিষ্টেমৰ কথা আমি জানিব লাগিব ক'ম এপাৰ ঠাইত পলিটিকেল ছিষ্টেমটো কেনেকুৱা আছিল চাউথ আফ্ৰিকাত বহুত দিনৰ পৰা চলি আছিল এনেকুৱা এটা পলিটিকেল ছিষ্টেম ডেট চেপাৰেটছ পিপুল একৰ্ডিং টু দেচ অৰ্থাৎ জাতিলৈ জাতি আৰু ওপৰণলৈ পেলাই মানুহৰ মাজত যি ভাগ মানে বিভেদ তেনেকুৱা এটা চলি আছিল চাউথ আফ্ৰিকাত মানে কি আছিলে কলা আৰু বগা মানুহৰ মাজত বিভেদ আছিলে আৰু যিখিনি হোৱাইট পিপুল তেওঁলোকে কি হৈছে ব্লেক কালাৰ স্ক্ৰীণ কালাৰ ব্লেক যি হয় তেওঁলোকক শাসন কৰিছিল আৰু তেওঁলোকক যিকোনো ঠাইত তেওঁলোকে সোমাব নোৱাৰিছিল এনেকুৱা এটা মানে শাসন চলি আছিল এইটোক কৈছে এপাৰথাইট পলিটিকেল ছিষ্টেম আৰু এইটোক এভলাইজ কৰি কি কৰিলে ডেমক্ৰেটিক মানে গভৰ্ণমেণ্ট ফৰ্ম কৰিলে আৰু এই সেইজনেই হ'ল মহানায়ক এই আমি যিটো চেপ্তাৰ পঢ়িবলৈ গৈ আহিছোঁ নেলচন মাণ্ডেলা এ গ্ৰেট পাৰ্চনেলিটি ন'ন টু এণ্টাৰ ৱৰ্ল্ড এস্পেচিয়েলি ফৰ হিছ ফ্ৰীডম ষ্ট্ৰাগল ফৰ দ্য আই মিন এষ্টাব্লিছ অফ ডেমক্ৰেটিক গভাৰ্মেণ্ট ইন চাউথ আফ্ৰিকা এণ্ড হি ৱাজ দ্য ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ দিছ নিউ নেশ্যন ৰাইট এতিয়া আমি নেচন মাণ্ডলাৰ বিষয়েও অকণ গম পালোঁ আৰু এপাৰটেড ছ'চাইটি কি আছিল পলিটিকেল চিষ্টেম কি আছিল সেই বিষয়েও অকণমান গম পালোঁ এতিয়া আমি আহিম আজি চেপ্তাৰটোৰ বিষয়ে আলোচনা কৰিবলৈ ইয়াত তেওঁ কি কি কথা আলো আলোচনা হওক হ'ব কেনেকুৱা কুৱেশ্যন আহিব পাৰে তেওঁ অট'বায়োগ্ৰাফী অৰ্থাৎ আত্মজীৱনী অট'বায়োগ্ৰাফীখিনিও হয় এ লাইফ হিষ্টৰী ৰিটাৰ্ণ বাই এ পাৰ্চন হিমচেল্ফ এজন ব্যক্তি যেতিয়া নিজে নিজৰ জীৱনৰ কথা লিখে সেইটো হ'ল আত্মজীৱনী এই তেখেতৰ আত্মজীৱনীৰ পৰাই এই চেপ্তাৰটো লোৱা হৈছে তেখেতে এই যি ফ্ৰীডম মানে ফাইট কৰিছিলে তাত কিমান বছৰ তেওঁ কি মানে কাৰাগাৰত থাকিবলগীয়া হৈছিলে প্ৰায় থাৰ্টি ইয়াৰ্ছ ইন প্ৰিজেণ্ট বুলি কৈছে সি নেঞ্চন মাণ্ডেলা হেড টু স্পেণ্ড থাৰ্টি ইয়াৰ্ছ ইন প্ৰিজেণ্ট তেখেতে কাৰাগাৰত কিমান দিন থাকিবলগীয়া হ'ল ত্ৰিছ বছৰ ফাইনেলি ডেম'ক্ৰেটিক ইলেকশ্যন ৱা হেল্থ ইন চাউথ আফ্ৰিকা নাইণ্টিন নাইণ্টি ফ'ৰ কেতিয়া ডেম'ক্ৰেটিক ইলেকশ্যন হৈছিলে নাইণ্টিন নাইণ্টি ফ'ৰ আহিব পাৰে আৰু ছেকেণ্ড আমি এতিয়া আলোচনা কৰিব পাৰোঁ যে কি আছিলে সেই তাৰিখটো টেন্থ মে' ঠিক আছে নাইণ্টিন নাইণ্টি ফ'ৰ টেন্থ মে' আছিলে ড'ৰ্নেট ব্ৰাইট এণ্ড ক্লিয়াৰ ফৰ দ্য পাষ্ট ফিউ ডেইজ আই হেভ বিন প্ৰিজেণ্টলি চাইড বাই ডিগনেটৰিষ্ট এণ্ড ৱৰ্ল্ড লিডাৰ হু ৱাৰ কামিং টু পে' দেয়াৰ ৰেচপেক্ট বিফৰ দ্য ইনগ্ৰেচন এই যে তেখেতৰ যি প্ৰথম মানে ডেম'ক্ৰেটিক যেতিয়া ইলেকশ্যন হ'ল তাৰ যিটো ইনোগ্ৰেশ্যন আছিলে তাত কি হৈছে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা মানে যিখিনি ৱৰ্ল্ড লিডাৰ আছিলে তাত আহিছিলে আৰু এইটো কৈছে যে লাৰ্জেষ্ট গেডাৰিং ইভাৰ অব ইণ্টাৰনেশ্যনেল লিডাৰ্ছ অন চাউথ আফ্ৰিকান চইল দক্ষিণ আফ্ৰিকাৰ ভূমিত প্ৰথমবাৰ কাৰণে আগত কেতিয়াও হোৱা নাছিল ইমান লাৰ্জেষ্ট গেডাৰিং বুলি কৈছে কি হৈছে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা আন্তঃৰাষ্ট্ৰীয়ভাৱে সেইবিলাক আহিছিলে আৰু সেই মিটিংখনৰ কথাই ইয়াত বিশেষ আলোচনা কৰা হৈছিল আৰু এইটো হৈছিল ক'ত যে ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়া তাৰ এটা ইমেজ মই দি দিছোঁ ইয়াতে এই যিখন কেম্প ছেৰেমনী হৈছিলে ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়াত হৈছিলে আৰু তাত কি হৈছিলে ফ'ৰ ডি গেটছ দিছ হেড বিন দ্য চিট অফ হোৱাইট চুপ্ৰিমেশ্য নাও ইট ৱাজ দ্য চাইড অফ ৰেইনব' গেডাৰিং অফ ডিফাৰেণ্ট কালাৰছ মানে কেৱল বগা বৰণৰ বগা বৰণৰ লোকসকলেহে এই বিল্ডিঙত বহি মানুহ শাসন কৰিছিল কিন্তু এইবাৰ কি হৈছে ৰেইনব' বুলি কৈছে ৰেইনব' গেডাৰিং অৰ্থাৎ এই মানে ডিফারেন্ট কালার পিপল আহিছে আর কালার্স এন্ড নেশন ফর দ্য ইনস্টলে অফ সাউথ আফ্রিকা ফার্স্ট ডেমোক্রেটিক নন রসিয়াল গভর্নমেন্ট প্রথম কিন্তু গণতান্ত্রিক ফার্স্ট ডেমোক্রেটিক এন্ড নন রেসিয়াল গভর্নমেন্ট মানে জাতপাতলে সরকার নহব প্রথমবার এই যি হয়েছে তার বিভিন্ন প্রান্তরপর মানুষ আছে আর কেবল বগা বরণে নোহে বগা কোলা সকল মানুষ একত্রিত হয়েছে ঠিক আছে আর কে কোম্পানি কোনে দিলে অন ডেট লাভলি আউট অফ ডে আই ওয়াজ একম্পান বাই মাই ডার জেনানী তখেতর জিয়েক কিয়ম জেনানি ই করলে তখন কোম্পানি স্লার কয়েশন হই পার হু এ কম্পানিড নেলশন মান্ডেলা অন ডেট পার্টিকুলার ডে লাভলি আউট অফ ডে তখন জিয়েক আর ইখেত শপথ গ্রহণের আগতে দুজনে লো ললে মিস্টার ডি ক্লার্ক ওয়াজ দ্য ফার্স্ট স্ন ইন এ সেকেন্ড ডেপুটি প্রেসিডেন্ট সেকেন্ড ডেপুটি প্রেসিডেন্ট হিসাবে কোনে ল শপথ আর তারপিছত আছে যে ফাৰ্ষ্ট টাবু এম বেকি ৱাছ চ'ন ইন এছ ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট হিচাপে লৈছিলে কোনে টাবু আছে টাবু টাবু এম বেকি ৱা চ'ন ইন এছ ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট ঠিক আছে তাৰপিছতহে নেলচন মাণ্ডেলাই কি লৈছিলে শপত লৈছিলে আই প্লেছ টু অৱে এণ্ড আফল দ্য কনষ্টিটিউচন এণ্ড টু ডেভ মাইচেল টু দ্য ৱেলফেং অফ দ্য ৰিপাব্লিক এণ্ড ইটছ পিপল টু দ্য এচেম্বল গোৱেষ্ট এন দ্য ৱাটিং ৱ ৱ ৱৰ্ল্ড আৰু এই কথাখিনি আমাৰ পাছৰ পাৰ্টটোত আলোচনা কৰা হ'ব আজিলৈকে আমি যিখিনি পালোঁ ইয়াৰ পৰা কেনেকুৱা কেনেকুৱা কুৱেশ্যন আমাৰ উঠিব পাৰে সেইকেইটা কথা আমি আলোচনা কৰিম এতিয়া ঠিক আছে আমি এপাৰটেট কি হয় এ পলিটিকেল ছিষ্টেম ডেট ছেপাৰেট পিপুল একৰ্ডিং টু দেচ জাতক লৈ যেতিয়া বৰ্ণক লৈ যেতিয়া মানুহৰ মাজত কি করে সেপারেট হয় তেনেকুৱা এটা পলিটিক্যাল সিস্টেম আছে কি অ্যাপারট হেড য সম্পূর্ণ নির্মূল করে কি বলে গণতান্ত্রিক শাসন তাত মানে এষ্টাব্লিছ কৰাইছিল ঠিক আছে হু রোড দ্য অটোবায়োগ্রাফি লং ৱাক টু ফ্রিডম হু রোড নেলচন মাণ্ডেলা রোড দ্য অটোবায়োগ্রাফি লং ৱাক টু ফ্রিডম তেখেতৰ এখন আত্মজীৱনী আছিলে যে আত্মজীবনী লিখছিলেন বেলা আত্মজীৱনীখন ডেফিনেটলি যে লিখিব আত্মজীৱনী হৈছে জা লাইভ ষ্ট'ডী অফ এ পাৰ্চন ৰিটেন বাই হিমচেল্ফ তেখেতৰ নিজে নিজৰ জীৱন লিখিলে হ'ল আত্মজীৱনী ঠিক আছে পিছৰ আমাৰ কি আছে হোৱেন ডেম'ক্ৰেটিক ইলেকশ্যন ৱাজ হেল্ড ইন চাউথ আফ্ৰিকা চাউথ আফ্ৰিকাত কেতিয়া ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যন হৈছিলে আমি গম পাইছোঁ নাইনটিন নাইণ্টি ফ'ৰ হাউ মেনী ইয়াৰ্ছ ডিড নেলচন মাণ্ডেলা স্পেণ্ড ইন প্ৰিজন নেলচন মাণ্ডেলা স্পেণ্ড থাৰ্টি ইয়াৰ্ছ ইন প্ৰিজন ঠিক আছে এতিয়া আমি নেক্সট এটা কুৱেশ্যন লওঁ হু এ কম্পাইন মেণ্ডেলা অন দ্য অ অটম ডে সেই চেৰেমনিয়েল ডেও হ'ব সেইটো চেৰেমনিয়েল ডে বুলি আহিলেও একেই লিখিব লাগিব এন্সাৰ হ'ল কি ডাৰ জেনানী একোপাইন ধিম অন দ্য চেৰেমনিয়েল ডে বা অটম ডে ঠিক আছে এনেদৰে আমি